स्टूडेंट्स वेलकम बैक टू माय क्लास मैं डॉक्टर राजीव बरा और आज आम ओवरव्यू लबले चेस्टा करिम प्रथम रिकम्बिनेंट डीएनए टेक्नोलॉजी एटियाटो नतुन शब्द शुना जेन लगे निकी रिकम्बिनेंट डीएनए टेक्नोलॉजी ना आम लास्ट क्लास धुनिया के डिस्कसे करिसो रिकम्बिनेंट डीएनए माने कि जेतिया आम दुटा बेलेग बेलेग ऑर्गेनिज्म डीएनए रिकम्बाइन करूँ সেইটো এটা ৰিকম্বিনেণ্ট ডি এন এ আৰু এই ৰিকম্বিনেণ্ট ডি এন এটো বনাবলৈ যিমানবিলাক টেকন'লজি ইউজ হয় সেইটো অল টুগেডাৰ উই কওঁ ৰিকম্বিনেণ্ট ডি এন এ টেকন'লজি চিম্পল এতিয়া চোৱা কিছুমান বস্তু আছে যোনবিলাক ইণ্টাৰচেঞ্জেবলি ইউজ কৰি থকা হ'ব এই চেপ্টাৰটোত বা ইয়াৰ পিছৰ চেপ্টাৰটোতো তোমালোকে যাতে কনফিউজ নহয় সেইকাৰণে মই এই মুহূৰ্ততে তোমালোকৰ এই কনফিউশ্যনবিলাক অলপ হ'লেও আঁতৰাবলৈ চেষ্টা কৰিম ঠিক আছে ফৰ এক্সাম্পল মই যদি কওঁ জি এম অ' জেনেটিকেলি মডিফাইড অৰ্গেনিজম লিখি দিছো জেনেটিকেলি মডিফাইড অৰ্গেনিজম এই জেনেটিকেলি মডিফাইড অৰ্গেনিজমটো বনাবলৈ আমি ৰিকম্বিনেণ্ট ডি এন এ টেকন'লজিৰ কথাই পাতিব নালাগিব জানো য়েছ কাৰণ ৰিকম্বিনেণ্ট ডি এন এ বনালেহে আমি জেনেটিকেলি মডিফাইড অৰ্গেনিজম এটা বনাব পাৰোঁ ফৰ এক্সাম্পল যদি আমি কথা পাতোঁ বায়'টেকন'লজিৰ কথা চ' বায়'টেকন'লজিৰ ক'ৰ কনচেপ্টটো কি ৰিকম্বিনেণ্ট ডি এন এ টেকন'লজি येस सो केतिया तुम लोग जनबा जेनेटिकली मडिफाइड अर्गेनिजम जो कथा पाँ आम इनडाइरेक्टलि मैं कि जेनेटिकली मडिफाइड अर्गेनिजम बनबले जीत रिकम्बिनेंट डीएनए टेक्नोलॉजी इज ए वेरी इम्पोर्टेंट इज द ओनली थिंग आम रिकम्बिनेंट डीएनए टेक्नोलॉजी कथाओ पाव लगे कथा पाती आसो मैं इनडाइरेक्टलि ओके तो जि एम ओ हल रिकम्बिनेंट डीएनए टेक्नोलॉजी हल बायोटेक्नोलॉजी हल जेनेटिक इंजिनियरिंग जेनेटिक इंजिनियरिंग क्या तुम कि बुझा बेलेगे জেনেটিক ইঞ্জিনিয়ৰিঙত কি কৰি আছোঁ আমি ৰিকম্বিনেণ্ট ডি এন এ বনাই আছোঁ য়েছ আল্টিমেটলি চ' অল দিছ কেন বি ইউজ ইণ্টাৰচেঞ্জেবলি সেইকাৰণে মানে পিছলৈ তোমালোকে হয়তো ইয়াৰ স্পেচিফিক কোনটো জেগাত কোনটো ইউজ কৰিব লাগে সেইটো বুজি পাবা কিন্তু এতিয়া আমি ইণ্টাৰচেঞ্জেবলি লুজলি এইকেইটা শব্দ আমি ইউজ কৰি থাকোঁ নৰ্মেলি তোমালোকক মানে লোৱাৰ ক্লাছত বুজাবলৈ হ'ল তো সেইকাৰণে কনফিউজ নহ'বা তো জি এম অ' হওক বা ৰিকম্বিনেণ্ট ডি এন এ টেকন'লজি হওক বা জেনেটিক ইঞ্জিনিয়াৰিঙৰ কথা হওক এইবিলাক গোটেইবিলাক সানমিহলি হৈ এটা কথাই পাতি আছোঁ আমি যে নতুন অৰ্গেনিজম বনাবলৈ ট্ৰাই কৰি আছোঁ আৰু নতুন অৰ্গেনিজমটো কিয় বনাবলৈ ট্ৰাই কৰি আছোঁ টু গেট চাম ইম্পৰ্টেণ্ট প্ৰডাক্ট টু গেট চাম ইম্পৰ্টেণ্ট চাৰ্ভিচেছ দেট আৰ ইউজফুল ফৰ হিউমেনছ অ'কে লাষ্ট ক্লাছত আমি গোটেই বেচিক্সখিনি ডিছকাছ কৰিলোঁ কিছুমান ইম্পৰ্টেণ্ট টাৰ্ম যোনবিলাক জানিব লাগিব এই চেপ্টাৰটো বুজিবলৈ সেইখিনি ডিছকাছ কৰিলোঁ যোনে যোনে ভিডিঅ'টো চোৱা নাই প্লিজ আগৰ ভিডিঅ'টো ফ'ল' কৰি ল'বা আজি ক্লাছটোহে একচুৱেলি চেপ্টাৰটো ষ্টাৰ্ট হ'ব আৰু প্ৰথমতে মই তোমালোকক এটা অভাৰভিউ দিবলৈ বিচাৰি আছোঁ যাতে তোমালোকৰ বস্তুবিলাক লিংক কৰিবলৈ সহজ হওক এতিয়া আমি ডিটেইলছত ষ্টেপছবিলাক পঢ়িম বেলেগ বেলেগ টুলছৰ কথা পঢ়িম যে ৰিকম্বিনেণ্ট ডি এন এ টেকন'লজি পঢ়িবলৈ আমাৰ কোনবিলাক সঁজুলি লাগিব টুলছ লাগিব হাতিয়াৰ লাগিব ফৰ এক্সাম্পল তোমাক যদি কয় মোক মাংস তৰকাৰী এখন বনাই দিব লাগে চ' মাংস তৰকাৰী বনাবলৈ কি লাগিব মাংস লাগিব নিমখ লাগিব আদা লাগিব নহৰু লাগিব মছলা লাগিব পানী লাগিব গেছ লাগিব জুই লাগিব চ' তেনেকৈ ৰিকম্বিনেণ্ট ডি এন এ টেকন'লজি গোটেই প্ৰচেছটো কৰিবলৈ আমাৰ কিছুমান টুলছ লাগিব তো টুলছৰ বিষয়ে আমি শিকিম প্লাছ প্ৰচেছেছখিনি জানিম কেনেকৈ বস্তুবিলাক এটাৰ পিছত আনটো আমি ষ্টেপছ ফ'ল' কৰিব লাগিব গোটেই ৰিকম্বিনেণ্ট টেকন'লজিটো এচিভ কৰিবলৈ হয়নে চ' সেইবিলাকৰ বিষয়ে আজি ক্লাছত আমি ডিছকাছ কৰিম কিন্তু চবতকৈ প্ৰথমতে লেট মি গিভ ইউ এন অভাৰভিউ অ'কে চ' অভাৰভিউত যদি চাওঁ মই তোমালোকৰ এক্সাম্পল দি বুজাবলৈ চেষ্টা কৰোঁ ঠিক আছে ফৰ এক্সাম্পল মই বায়'টেকন'লজি এতিয়া টপিকটো বহুত ছিৰিয়াছলি লৈ আছোঁ অ'কে আই এম টেকিং বায়'টেকন'লজি ভেৰি ছিৰিয়াছলি বহুত ইণ্টাৰেষ্ট মোৰ বায়'টেকন'লজিৰ ওপৰত আৰু মই কি বনাবলৈ চেষ্টা কৰি আছোঁ ইনচুলিন বনাবলৈ চেষ্টা কৰিছোঁ ইনচুলিন এটা হৰমন হয়নে এটা মেডিচিন আমি কওঁ একচুৱেলি ইট ইজ এ হৰমন বাট নাও ইট ইজ বিং ইউজ এজ এ মেডিচিন ফৰ ডায়েবেটিক পেচেণ্ট হয়নে ডায়েবেটিক পেচেণ্টবিলাকক বহুত ইম্পৰ্টেণ্ট ইনচুলিন নহ'লে দিগদাৰ হৈ যাব তেওঁলোকৰ চ' এই ইনচুলিনটো এতিয়া আমি ক'ৰ পৰা পাম ইনচুলিনটো হিউমেনত বনাই আমাক হিউমেন ইনচুলিন লাগিব অফক'ৰ্ছ তো ইনসুলিনটো আমি বেলেগ বেলেগ জেগাৰ পৰা আহৰণ কৰিব লাগে কাৰণ যোনজন মানুহৰ ডায়েবেটিছ থাকে তেওঁৰ গাত ইনসুলিন নবনে বা ইনসুলিন যোনটো বনে সেইটো ডিফেক্টিভ ইনসুলিন বনে তো কি কৰিব লাগিব আমাৰ ইনসুলিন বাহিৰৰ পৰা ল'ব লাগিব এই ইনসুলিন যে ল'ব লাগিব ইনসুলিনটো আমি ক'ৰ পৰা পাম এতিয়া ইনসুলিনটো আমি ক'ৰ পৰা পাম আমি বেলেগ বেলেগ এনিমেলছৰ পৰা প্ৰথমতে আমি আহৰণ কৰিছিলোঁ এনিমেলছৰ যেনেকৈ পৰ্ক
काउ पिग হনে এই কাও বা পিগৰ পৰা আমি প্ৰথমতে যেতিয়া বায়োটেকনোলজি টপিকটো বায়োটেকনোলজি কনসেপ্টটো ডেভেলপ হোৱা নাছিলে তেতিয়া আমি এই কাও মাৰি পেলাই বা আমাৰ গাহৰি মাৰি পেলাই হেহতৰ পৰা আমি ইনসুলিন এক্সট্ৰেক্ট কৰি পেলাই মানুহক দিছিলোঁ কিন্তু বহুতৰ কাৰণে এটো মানে কি হয় এটা ৰিলিজিয়াস টেবু হৈ যায় কিয় কারণ আমার যখন মুসলিম সম্প্রদায়ের মানুষ আছে গাহরিরপর উলওয়া ইনসুলিন নলয় কিছু মানে নলয় হয় না এটা হেৰি আছে কিন্তু আকো কিছু মানে কাওপর উলিয়ায় এটা আমার যখন হিন্দু সম্প্রদায়ের মানুষ আছে কাও মারি মারি ইনসুলিন উলওয়াটা সহ্য করব নয় যে আমি লাগিলে মরি যাম আমার গো মাতা ভালকে থাকবে লাগবে সো দিজ আর লাইক রিলিজিয়াস বিলিভস কি নাই নলও আমি ইনসুলিন নল লাগিলে মরিয়ে যাম তো তেনকা টাইপের কিছু টেবু আসে সো কি হল বায়োটেকনোলজি অহারপা আমি কি করবলে ললো এটা বায়োটেকনোলজি কনসেপ্ট বা বায়োটেকনোলজি নলেজ ডেভেলপ হওয়ার আমি এই ইনসুলিনবিল আমি কত বনাবলে ললো আমি ব্যাকটেরিয়া সেলত বনাবলে স্টার্ট করলো ব্যাকটেরিয়া মানে স্পেসিফিক্যালি আমি যদি কোঁ ই কোলাই সেলস তো ই কোলাই সেলসত আমি এটা ইনসুলিন আজি প্রেজেন্ট ডেট আমি কি করো ইনসুলিন আমি ব্যাকটেরিয়া সেলত ডেভেলপ করব এটা কেনকে ডেভেলপ হব সেইটাই আমার অভাৰভিউটো দিব ৰিকম্বিনেণ্ট ডি এন এ টেকনলজি বুজোতে ঠিক আছে চ' এতিয়া কি কৰিম আমি হিউমেন ইনসুলিন বনাব লাগে তো আমি এজন হিউমেন চিলেক্ট কৰিলোঁ মানুহ এজন চিলেক্ট কৰিলোঁ মজাকে আৰু এই মানুহজনৰ এটা চেলহে উলিয়াইছোঁ এটা চেলটো উলিয়াব পাৰে আমি ব্লাড ল'লে ব্লাডত কিমান চেল থাকিব হয়নে চ' এই চেলটো উলিয়ালোঁ আৰু এই চেলটোৰ এই চেলৰ ভিতৰত কি আছে মই অলপ ডাঙৰকৈ আকৌ তেতিয়া তোমালোকৰ কনচেপ্টবিলাক আৰু মজাকে ক্লিয়াৰ হ'ব কাৰণ যিমান চকু তোমালোকে সুরকুড়ি করে চাবা তোমালোকের মাথাত কিমানে প্রেসার পড়ব মানে প্রেসার পড়াটো বিচারা নাই ওকে সো ফর এক্সাম্পল এই মানুষটার আমি সেল এটা উলিয়াই আনিল এই সেলট কি করব এই সেলটার ভিতর আছে নিউক্লিয়াস ইয়াস এই সেলটার ভিতর আছে এই নিউক্লিয়াস আর নিউক্লিয়াসের ভিতর আছে ডিএনএ সো দিস ইজ ডিএনএ আর এই ডিএনএ কোবাত লুকায় আছে আমার ইনসুলিন হরমোনটো ফর এক্সাম্পল এইকোণত লুকায় আছে আমার ইনসুলিন হরমোনটো বুঝি পাইছেনে সো কি করব ফার্স্ট এণ্ড ফৰমষ্ট প্ৰচেছটো কি হ'ব আমি এই চেলটো টুকুৰা টুকুৰ কৰিব লাগিব কাৰণ ডিএনএটো ক'ত আছে ডিএনএটো আছে আমাৰ নিউক্লিয়াছৰ ভিতৰত তো চেলৰ বেলেগ বেলেগ টুকুৰা কৰিব লাগিব চেলৰ নিউক্লিয়াছ ভাঙিব লাগিব চেলৰ পৰা বেলেগ চেলৰ ভিতৰত যিমান বেলেগ বেলেগ বস্তু আছে সেইবিলাক চব নাইকিয়া কৰিব লাগিব আৰু আমাক কোনখিনি লাগিব আমি কোনখিনি আহৰণ কৰিব লাগিব আমি ডিএনএখিনি আহৰণ কৰিব লাগিব কোনখিনি ডিএনএ যোনখিনি ডিএনএত আমাৰ ইনসুলিন হরমোনটো আছে ফর এক্সাম্পল এইটো ইনসুলিন হরমোনটো এইখিনিতে কোবাত আছে ওকে সো আমি কি করলো ফার্স্ট স্টেপ ইজ এক্সট্রাকশন আমি ডিএনএ উলিয়াব লাগিব ডিএনএ হোক বা আরএনএ হোক আমি যোর পৰা জি জিনটো উলিয়াব বিচাৰি আছো সেইটো এক্সট্রাক্ট কৰিব লাগিব এতিয়া নেক্সট স্টেপটো কি হব নেক্সট স্টেপটো হব এই যোনটো জিনটো যোনটো নেকি আমাৰ কি আছিলে এইটো ইনসুলিন জিন ইয়েস এই ইনসুলিন জিনটো এই ডিএনএ ডালৰ পৰা আঁতৰ কৰিব লাগিব তো কি কৰিম আমি ইয়াত ৰেষ্ট্ৰিকশ্যন এনজাইম দিম আমি যে লাষ্ট ক্লাছত পঢ়িছিলোঁ ৰেষ্ট্ৰিকশ্যন এনজাইমৰ কথা অলপ হ'লেও ৰেষ্ট্ৰিকশ্যন এনজাইম মানে কি যোনবিলাক কেচি মলিকুলাৰ চিজাৰ তো মলিকুলাৰ চিজাৰে কি কৰিব এইখিনিত গৈ পেলাই কাটি দিব খেচাককৈ কাটি দিলে কি হ'ব আমাৰ যোনটো জিন আছিলে ইম্পৰ্টেণ্ট ইনসুলিন জিনটো সেই ইনসুলিন জিনটো আমি পাই গ'লোঁ ইয়েছ তো এই ইনসুলিন জিনটো এতিয়া কি কৰিম আমি ইনসুলিন জিনটো আমি সুমুৱাব লাগে ক'ত আমি বেক্টেৰিয়াত বনাবলৈ বিচাৰিছোঁ হয়নে চ' উই আৰ ট্ৰাইং টু মেক দিছ ইনসুলিন ইন ব্যাকটেরিয়াল সেল এটা হল ব্যাকটেরিয়া সেল ই কোলাই সেলস কিন্তু এই ব্যাকটেরিয়া সেলটো এতিয়া ধুনিয়াকৈ হাঁহি আছে কিয় কারণ ই এতিয়া ইনসুলিন বনাবলৈ রেডি থাকিব হয়নে কিন্তু এতিয়া এই যোনটো আমার জিনটো আছে এই জিনটো ডাইরেক্টলি সুমুৱাব পাৰিবনে ডাইরেক্টলি সুমুৱাব নোৱাৰা বহুত ক্ষেত্রত বহুতো এনেকুৱাও মেথড আছে এতিয়া ডেভেলপ কৰা হ'ল যেতিয়া যোনটো নেকি ডাইৰেক্টলিও সোমোৱাব পাৰে বাট বহুত ক্ষেত্ৰত সোমোৱাব নোৱাৰে তো কি কৰিব লাগিব আমি ইয়াত ভেক্টৰছ ইউজ কৰিব লাগিব উইল ইউজ ভেক্টৰছ আমি যে লাষ্ট ক্লাছত পঢ়িলোঁ চ' ভেক্টৰছ মানে কি যোনবিলাক আমাৰ প্লাজমিড আছিলে চ' প্লাজমিডছবিলাক কি হ'ব প্লাজমিডবিলাক হ'ল দিছ আৰ চাৰ্কুলাৰ ডি এন এ ডাবল ষ্টেণ্ডাৰ্ড ডি এন এ এই প্লাজমিডবিলাক প্লাজমিডবিলাক হ'ল চাৰ্কুলাৰ ডি এন এ যোনবিলাক নেকি আকৌ বেক্টেৰিয়াৰ পৰাই ওলোৱা হৈছে বেলেগ বেলেগ বেক্টেৰিয়াৰ পৰা ওলোৱা হৈছে এইবিলাক হ'ল প্লাজমিড ডি এন এ চ' দিছ ইজ এ প্লাজমিড এতিয়া কি কৰিম আমি এই প্লাজমিডত
आमार जुन्तु इन्सुलिन जिन्तु आसे हेतु लगाय दिम सो एतु होल लगाय दिलु आमी यात आनि प्लाजमिडर लगत लगाइले केनेके लगालु कि करिलु आमी लाहे लाहे हिकिम सो प्लाजमिड टु काटि पेला आमी कि करिम रेस्ट्रिक्शन एन्जाइम दिया काटिम काटि पेला एनेके फाक करि दिम आरो आमार कि करिलु एई डीएनए टु जुन्तु आमार इन्सुलिन आसिले इन्सुलिन टु यात लगाय दिलु तो एतिया ए प्लाजमिड टु कि होले एतु एटा रिकम्बिनेंट प्लाजमिड होलने कारण नर्मेली ইয়াত আমাৰ ইনসুলিন জিন নাছিলে কিন্তু আমি এতিয়া এনেকুৱা এটা নতুন ডিএনএ কম্বিনেশ্যন বনালোঁ যোনটো নেকি এতিয়া ইনসুলিন আমাৰ জিনটো লাগি আছে অ'কে সো নাও এই ভেক্টৰটো যোনটো আমি প্ৰিপেয়াৰ কৰিলোঁ এই ভেক্টৰটো এতিয়া আমি ডাইৰেক্টলি এই আমাৰ বেক্টেৰিয়া চেলটোৰ ভিতৰত সোমোৱাই দিম সো নাও দিছ ইজ দ্য ভেক্টৰ আৰু এই ভেক্টৰটোৰ ভিতৰত কি আছে আমাৰ ইনসুলিন জিনটো আছে ইয়াত এতিয়া কি হ'ব নেক্সট ষ্টেপ ইজ ইয়াক মেইনটেইন কৰিব লাগিব মজাকে মেইনটেনেন্স মজাকে এই বেক্টেৰিয়া চেলটোক খানা দিবা ইয়াক প্ৰপাৰ কণ্ডিশ্যন মেইনটেইন কৰিবা টেম্পাৰেচাৰ দিবা হিউমিডিটি দিবা যাতে এই বেক্টেৰিয়া চেলটো এটাৰ পৰা দুটা হওক এটাৰ পৰা দুটা হওক দুটাৰ পৰা চাৰিটা হওক চাৰিটাৰ পৰা আঠটা হওক আঠটাৰ পৰা ষোল্লটা হওক এগালো হওক আৰু এইবিলাক বস্তু আমি ক'ত বনাম কিছুমান বায়' ৰিয়েক্টৰ্ছত বনাম এই মানে বেক্টেৰিয়া চেলটো আমি বায়' ৰিয়েক্টৰছত কালচাৰ কৰিম যাতে ইয়াৰ ভিতৰত যোনটো ইনসুলিন জিন এতিয়া আমি সোমোৱাই দিছোঁ সেই ইনসুলিন জিনবিলাকে ইনসুলিন বনোৱা ষ্টাৰ্ট কৰে তো এইবিলাক প্ৰত্যেকটো বেক্টেৰিয়া চেলত কি হ'ব এতিয়া ইনসুলিন বনোৱা ষ্টাৰ্ট হ'ব কনচেপ্টটো বুজিছে নাই অভাৰভিউটোহে দি আছোঁ এতিয়া ষ্টেপছবিলাক আমি শিকিম ইনসুলিন বনোৱা ষ্টাৰ্ট হ'ব প্ৰত্যেকটো বেক্টেৰিয়া চেলত এতিয়া এই ইনসুলিনখিনি কি কৰিম আমি ধুনীয়াকৈ আমি এক্সট্ৰেক্ট কৰিম চ' দিছ ইনসুলিন উইল বি এক্সট্ৰেক্টেড যোনটো নেকি ডাউন ষ্ট্ৰীম প্ৰচেছিং বুলি কওঁ ডাউন ষ্ট্ৰীম প্ৰচেছিং চ' ইনসুলিনখিনি উলিয়াম ডাউন ষ্ট্ৰীম প্ৰচেছিং কৰিম পিউৰিফাই কৰিম তাৰপিছত ক্লিনিকেল ট্ৰায়েলছৰ পিছত আমি এই ইনসুলিনখিনি এতিয়া মাৰ্কেটত চেল কৰিম তো এনেকৈ বটল বটল বনাই আমি এতিয়া ইনসুলিন চেল কৰিম আৰু তোমালোকৰ মানে যাৰ যাৰ এতিয়া লাগে ডায়েবেটিছ আছে সিহঁতে সেই ইনসুলিন লৈ পেলাই পেটত মাৰিব এণ্ড এইটো না পিগৰ পৰা আহিছে না কাৰ পৰা আহিলে এণ্ড এভৰিবডি ইজ হেপী থ্ৰু বায়'টেকনলজি উই কেন এচিভ দিছ প্ৰচেছ তো ইয়াত কি হ'ল যদি আমি অভাৰভিউ ষ্টেপছকেইটা চাওঁ ফাৰ্ষ্ট আমি কি কৰিলোঁ আইচলেশ্যন অফ ডি এন এ হ'ল তাৰপিছত কি কৰিলোঁ কাটিং অফ স্পেচিফিক ডি এন এ স্পেচিফিক জিন ফ্ৰম দ্য ডি এন এ হয়নে আমি ডি এন এ আইচলেট কৰি পেলাই কাট কৰিলোঁ স্পেচিফিক আৰু এই কাট কৰিবলৈ কি লাগিব আমাৰ এই প্ৰচেছটোৰ ৰেষ্ট্ৰিকশ্যন এনজাইমটো লাগিব ৰেষ্ট্ৰিকশ্যন এনজাইমটো লাগিব এইটো ষ্টেপত কাটিং কৰিবলৈ য়েছ থাৰ্ড ষ্টেপত কি কৰিম আমি এই স্পেচিফিক ডি এন এটো কি কৰিম আমি স্পেচিফিক ডি এন এ ইজ ইণ্টিগ্ৰেটেড ইনটু ভেক্টৰ ইণ্টিগ্ৰেটেড ইনটু ভেক্টৰ্ছ আমি ভেক্টৰ্ছৰ লগত লগাই দিম এই জিনটো হয়নে ভেক্টৰটো কি ইয়াত ভেক্টৰৰ কাম আহিব যোনটো নেকি হ'ল প্লাজমিড প্লাজমিডৰ উপৰিও বেলেগ বেলেগ ভেক্টৰ আছে যেনেকৈ কজমিড বেক্টেৰিঅ'ফেজ লেমডা ফেজ এইবিলাক এতিয়া নালাগে ইমান ডিটেইলছত পিছলৈ তোমালোকে যেতিয়া এম এছ চি কৰিবা বি এছ চি কৰিবা তেতিয়া লাহে লাহে শিকিবা এইবিলাক হৈ গ'ল থাৰ্ড ফ'ৰ্থত কি হ'ল স্পেচিফিক ডিজাইনটো ইণ্টিগ্ৰেট কৰিলা নাও ইণ্ট্ৰডাকশ্যন ইনটু হোষ্ট ইণ্ট্ৰডাকশ্যন ইনটু হোষ্ট চেল হোষ্ট চেলটো মানে কি এই যোনটো নতুনকৈ জিন এইটো কি কয় ভেক্টৰটো বনাইছিলা তোমালোকে ইমান কষ্ট কৰি সেই ভেক্টৰটো ক'ত সোমাবা বেক্টেৰিয়েল চেলত সোমাবা ফৰ এক্সাম্পল দিছ এ বেক্টেৰিয়েল চেল এণ্ড ইউ ইণ্টিগ্ৰেট ইজ ইয়াত আছে তোমালোকৰ জিনটো ইণ্ট্ৰডাকশ্যন টু হোষ্ট ফাইভত কি কৰিবা মেইনটেনেন্স এণ্ড কালচাৰ মেইনটেনেন্স এণ্ড কালচাৰ এই চেলটো যোনটো বেক্টেৰিয়েল চেল বনালা ইমান কষ্ট কৰি এইটো এটাৰ পৰা দুটা বনাবা দুটাৰ পৰা চেল বহুত বনাবা মাল্টিপল বনাবা মাল্টিপল বনাই পেলাই কি হ'ল ইয়াত তোমালোকৰ বহুত এতিয়া ইয়াত প্ৰটিন বনাব যোনটো জিনটো সোমোৱাই দিছিলা এই জিনটোৱে প্ৰটিন বনাব বহুত ইম্পৰ্টেণ্ট প্ৰটিন বনাব ফৰ এক্সাম্পল এই প্ৰটিনটো কি হ'ব পাৰে লাইট হ'ব পাৰে আমি যোনটো লাইটৰ কথা পাতি আছিলোঁ এই প্ৰটিনটো ইনসুলিন হ'ব পাৰে এই প্ৰটিন নহৈ পেলাই কিছুমান এলকহল হ'ব পাৰে য়েছ এইবিলাক বস্তু বনালা ছিক্স কি কৰিবা তুমি এক্সট্ৰেকশ্যন কৰিবা এক্সট্ৰেকশ্যন এতিয়া এই ষ্টেপটোকেইটাটো হয়েই এক্সট্ৰেকশ্যন এণ্ড ডাউন ষ্ট্ৰীম প্ৰচেছিং এতিয়া মই যিধৰণে লিখিছোঁ হয়তো সেইধৰণে তোমালোকে
বস্তুবিলাক এতিয়া আমি এন চি আৰ ডি হিচাপত একজেক্টলি নাপাব পাৰোঁ, বাট গোটেইখিনি মিন একেটাই কৰিব, ঠিক আছে? চ' এইকেইটা ষ্টেপো যদি লিখি দিয়া ইউ আৰ কাৰেক্ট, আদাৰৱাইজ উই উইল ফ'ল' দ্য এন চি আৰ ডি বুকছ, বেছ চবতকৈ বেছি ভাল এন চি আৰ ডি ফ'ল' কৰাই বেছি ভাল। আৰু কনচেপ্টবিলাক যেতিয়া এনেকৈ ধৰণে তোমালোকৰ ক্লিয়াৰ হৈ যাব, ইউ উইল ৰক এনি টাইপ অফ এক্সাম, বি ইট ইয়ৰ বৰ্ড এক্সাম, বি ইট দ্য নীট এক্সামিনেশ্যন দেট ইউ আৰ ডুইং। অ'কে, নীট এক্সামৰ কাৰণে কিছুমান স্পেচিফিক আৰু ডিটেইলছত কনচেপ্টবিলাক জানিব লাগিব, যেনেকৈ কেনেকৈ কাটিছে, ক'ত কাটিছে, কি হৈছে, সেয়া আমি শিকিম লাহেকৈ। অ'কে, চ' এক্সট্ৰেকশ্যন এণ্ড ডাউন ষ্ট্ৰিম প্ৰচেছিঙত ফাইনেলি কি হ'ল, যোনবিলাক প্ৰটিন বনি আছিলে সেইখিনি আমি এক্সট্ৰেক্ট কৰিলোঁ মজাকৈ, পিউৰিফাই কৰিলোঁ, ক্লিনিকেল ট্ৰায়েল কৰিলোঁ আৰু ফাইনেলি বেচিলোঁ, আমি মাৰ্কেটিং কৰিলোঁ। আৰু মাৰ্কেটিং কৰি পিছত আমি পইচা পাম, এণ্ড ইট ৱাজ দ্য আল্টিমেট এইম কমাৰ্চিয়েলাইজ কৰাটো, ঠিক আছে? চ' এইটো হ'ল অভাৰভিউ। নেক্সট, এতিয়া টুলছ, নেক্সট আমি এতিয়া তোমালোকৰ যোনকেইটা এন চি আৰ টিত যেনেকৈ চেপ্টাৰটো প্ৰচিড হৈছে সেইকেইটাৰ কথা বুজিম, কিন্তু আজি ক্লাছত এনেই নাযাওঁ কাৰণ ব'ৰ হৈ যাবা আকৌ। চ' লেট মি কাট ডাউন দ্য চেপ্টাৰ্ছ, আমি অভাৰভিউ জানিলোঁ। ফাৰ্ষ্ট ক্লাছত আমি কি শিকিলোঁ, ফাৰ্ষ্ট এইটো চেপ্টাৰৰ ফাৰ্ষ্ট ক্লাছত আমি এটা অভাৰভিউ ল'লোঁ ধুনীয়াকৈ, মজাকৈ কিছুমান কনচেপ্ট বুজিলোঁ। নেক্সট ক্লাছত ৰিকম্বিনেণ্ট ডি এন এ টেকন'লজিৰ প্ৰচেছটো ধুনীয়াকৈ অভাৰভিউ ল'লোঁ। নেক্সট ক্লাছত আমি এটা এটাকৈ এতিয়া টপিককেইটা ক্লিয়াৰ কৰি যাম। নেক্সট ক্লাছত আমি টুলছ অফ ৰিকম্বিনেণ্ট ডি এন এ টেকন'লজি পঢ়া ষ্টাৰ্ট কৰিম। থেংক ইউ ছ' মাছ ফৰ ৱাচিং মাই ভিডিঅ'। যদি ভিডিঅ'টো ভাল পালা প্লিজ লাইক এটা কৰিবা, ছাবস্ক্ৰাইব টু মাই চেনেল যদি তোমালোকে নতুন আহিছা, আৰু লগৰ সমনীয়াবিলাকৰ লগতো প্লিজ প্লিজ শ্বেয়াৰ কৰি দিবা, যাতে আমি একেলগে গ্ৰ' কৰিব পাৰোঁ, আমি একেলগে শিকিব পাৰোঁ। যোনটো মই নাজানো তোমালোকেও মোক বুজাব পাৰা, ঠিক আছে? কিছুমান ছাজেশ্যন তোমালোকৰ পিনৰ পৰা আহিব লাগে যে ছাৰ এইখিনি এড কৰিলেও ভাল হৈছিলে, আৰু কেনেকৈ মই নিজৰ ভিডিঅ'বিলাক আপডেট কৰিব পাৰোঁ, ভাল কৰিব পাৰোঁ। তোমালোকৰ কণ্টিনিউৱাছ ছাজেশ্যন এণ্ড ছাপৰ্ট ইজ অলৱেজ ৱেলকাম। থেংক ইউ, মিট ইউ ইন দ্য নেক্সট ক্লাছ, বাই বাই।